জুবিন গাৰ্গে প্ৰতিখন মঞ্চতে কিবা নহয় কিবা এটা বিতৰ্ক আনিবই। তেওঁ মাজুলীলৈ গৈ মাজুলী ভকতসকলক ক'লে যে প্ৰভু ঈশ্বৰ কেতিয়াও হ'ব নোৱাৰে। তেওঁ প্ৰভু ঈশ্বৰৰ বুলি কোৱা শব্দটো তেওঁ ভাল নাপায়। এই কথাষাৰ হয়তো কওঁতে যে কাৰোবাৰ অন্তৰত আঘাত লাগিব তেওঁ ভাবি হয়তো নাচায়। তেওঁ কথাবোৰ তেনেকুৱা, কিন্তু তেওঁ কথাটো শুদ্ধ কৈছে নে ভুল কৈছে সেই বিষয়ে তেওঁ নিজেই গম নাপায়। পিছত তেওঁ ক্ষমাও খুজিছে। তেওঁ হয়তো এই কথাবিলাক কিবা মানে মদৰ ৰাগিতে ক'ব কোৱা যেন লাগে। আৰু যি কি নহওক, আপোনালোকৰ বাৰু তেওঁ কৰা এই মন্তব্য প্ৰভু ঈশ্বৰ বুলি তেওঁ ক'ব কোৱাটো নিবিচাৰে। একচুৱেলি ভগৱান শ্ৰীকৃষ্ণটো মানুহ আছিল। তেওঁ কৈছে যে শ্ৰীকৃষ্ণটো মানুহ আছিল, কিন্তু তেওঁ আমি ভগৱান হিচাপে প্ৰাৰ্থনা কৰোঁ। কিন্তু তেওঁ এই ভকতসকলক তেওঁ প্ৰভু ঈশ্বৰ বুলি কেতিয়াও মানি ল'ব নিবিচাৰে। কিন্তু এই কথাষাৰ তেওঁ যেতিয়া শেষত কৈছিল যে মই ক্ষমা বিচাৰিছিলোঁ, মই কি ক'লোঁ মই নিজেই গম নাপাইছিলোঁ, মানে হয়নে মই এনেকৈ কৈছোঁ নেকি বুলি কথাষাৰ তেওঁ কৈছিলে। কিন্তু এই মতামতটো, জুবিন গাৰ্গৰ এই মতামতটোৰ লগত আপোনালোক একমত নে বাৰু, এটা কমেণ্ট কৰি জনাবচোন। জুবিন গাৰ্গৰ এই মতামতৰ লগত আপোনাৰ মতটো বাৰু মিলেনে? আৰু তেওঁক ভকতসকলে বহুত হুংকাৰ দিছে, বহুত বেয়াকৈ কৈছে, চুৰিয়াম বুলি কৈছে, আৰু তেওঁ ওপৰলৈ উঠিছে, গতিকে তেওঁ এদিন তললৈ সৰি পৰিব। এই বিভিন্ন ধৰণৰ এই বুঢ়া ভকতসকলে তেওঁক মানে হুংকাৰ দিছে, অভিশাপ দিছে। বাৰু যি কি নহওক, আপোনালোকৰ মানে কি ক'ম, জুবিন গাৰ্গ তেনেকুৱাই, কৈতো একো লাভ নাই। মানুহৰ এটা ভাল গুণ থাকিলে এটা বেয়া গুণ থাকেই, কিন্তু তেওঁ হৈছে স্পষ্টবাদী। তেওঁ কথাবোৰ খোলাখুলিকৈ কৈ দিয়ে। হয়তো আমি নভবা কথাবিলাক তেওঁ ভাবে, গতিকে তেওঁ কথাবোৰ খোলাখুলিকৈ কৈছে। কোনোবা এজন মানুহক বা কেইজন ভকতসকলক মাজুলী প্ৰভু ঈশ্বৰ বুলি আমি প্ৰাৰ্থনা কৰোঁ, তেওঁ মতে সেইটো মানে নহয়। কিন্তু বাৰু যি কি নহওক, তেওঁ যি ক'লে সেই সকলোবোৰ আপোনালোকৰ মতে হয়নে নহয় কমেণ্ট এটা কৰি জনাবচোন। কিন্তু মোৰ মতে ক'ব বিচাৰোঁ যে প্ৰভু ঈশ্বৰ আমি এজন মানে বয়সস্থ মানুহ, এজন বুঢ়া মানুহক আমি সন্মান কৰিবৰ অৰ্থে প্ৰভু ঈশ্বৰ বুলি ক'ব পাৰোঁ। হয়তো তেওঁ ভগৱান নহয়, কিন্তু আমি তেওঁক সন্মানৰ অৰ্থে ক'ব পাৰোঁ যে তেওঁ প্ৰভু ঈশ্বৰ। ঈশ্বৰ বুলি নহয় যে তেওঁক আমি অনাবতে সেৱাই কৰি থাকিম, কিন্তু তেওঁক আমি সন্মান কৰোঁ। আৰু যি কি নহওক, আপোনালোকে জুবিন গাৰ্গৰ ওপৰত এটা মন্তব্য আগবঢ়াই এটা কমেণ্ট কৰিব। লগতে যিসকলে মোৰ এই ভিডিঅ'টো চাই আছে, তেওঁলোকে মোৰ কথাখিনি কেনেকুৱা লাগিলে এটা কমেণ্ট কৰি জনাবচোন। আৰু নতুনকৈ অহাসকলে ভিডিঅ' মানে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰে যায়।